Hey guys, welcome back to my YouTube channel PTverse and এটি ভিডিও লৈ যদি আপোনালোকে মোৰ চেনেলটো ফাৰ্স্ট টাইমৰ বাবে চাই আছে দেন হাই মই প্ৰিয়ংকা আশা কৰো আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু যদি অলৰেডি সাবস্ক্ৰাইব কৰি থৈছে দেন থ্যাংক ইউ সো মাচ আজি মই আপোনালোকৰ বাবে লৈ আহিছো এটা নহয় দুটা নহয় একেলগে তিনিটা DIY আৰু গুটেই কেইটাই বস্তু বৰ্তমান সময়ত বহুত বেছি ট্ৰেন্ডত চলি থকা বস্তু হয় ছোৱালী সকলৰটো একেবাৰে ফেভাৰিট হয় এই কেইটা বস্তু নিশ্চয় মোৰ হাতত এটা দেখিব পাৰিছে মই হাতত স্ক্ৰাউঞ্চি লগাই আছো সো আজি মই বনাম ফাৰ্ষ্টত বনাম স্ক্ৰাউঞ্চি সেকেন্ডত বনাম পনি স্কাৰ্ফ হেয়াৰ ৰাবাৰ আৰু থাৰ্ডত বনাম ফেব্ৰিক হেয়াৰ বেণ্ড আৰু এই গুটেই কেইটা বস্তু বহুত ফেশনেবল হয় বৰ্তমান সময়ত আৰু স্ক্ৰাউঞ্চিটো ইমান বেছি ট্ৰেন্ডত আছে তাৰ মানে যদি হেয়াৰত লগালেতো লগালে যদিও হেয়াৰখিনি মেলি ৰাখিছে তথাপিও এনেকে হাতত হলেও মানে পিন্ধে মানে ইমান ফেশনেবল হয় সো এই বস্তু কেইটা আমি ঘৰতে কেনেকে নিজে বহুত বেছি ইজিলি কেনেকে বনাব পাৰিম আজি মই আপোনালোকক বনাই দেখুৱাম আৰু বহুত বেছি কম খৰচত বনাম চাব পাৰে যে এইটো স্ক্ৰাউঞ্চি আনিছো মই বজাৰৰ পৰা কিনি আৰু এইটো হৈছে মই নিজে বনোৱা সো চাওক ইয়াত কিনো ডিফাৰেন্স আছে একেটো সেমে হৈছে ন তো এইটো স্ক্ৰাউঞ্চি মই কিনি আনোতে গৈছে 20 रुपीस আৰু এইটো স্ক্ৰাউঞ্চি মই নিজে বনাওতে মোৰ খৰচ গৈছে only 1 रुपीस তো ইমান কম খৰচত আপোনালোকে কেনেকে স্ক্ৰাউঞ্চি বনাব পাৰিব মই আজি আপোনালোকক দেখাম এই ফ্ৰকটোৰ পৰা মই এটুকুৰা ফেব্ৰিক এনেকে কাটি লৈছো আৰু এই ফেব্ৰিক টুকুৰা দীঘলটো হ'ব 50 সেন্টিমিটাৰ এখিনি আৰু এনেকুৱাকে বহলটো হ'ব 12 সেন্টিমিটাৰ তাৰ মানে স্ক্ৰাউঞ্চি পাত লাগিব আমাক মোটাটো 5 সেন্টিমিটাৰৰ আৰু এনেকে ফোল্ড কৰাৰ পিছত 5 সেন্টিমিটাৰ লাগিব গটিকে আৰু 1 সেন্টিমিটাৰ দুটা ৰাখে বেছিকে ৰাখিছে কিনি সিলাই কৰোতে আমাৰ গুছি যাব তেনেকুৱাকে 12 সেন্টিমিটাৰৰ এতিয়া ফেব্ৰিক পিচটো উল্টাকে ৰাখি উল্টা সাইডটো মানে ওপৰ ফালে ৰাখাকে ফোল্ড কৰিম আৰু গুটেইখিনি সিধাকে ইয়াৰ পৰা ইয়ালৈকে এনেকে সিলাই কৰি দিম আপোনালোকৰ ওচৰত যদি মেচিন থাকে সিলাই মেচিন চলাব জানে তেতিয়া মেচিনেৰে সিলাই কৰিব এতিয়া মই হাতেৰে সিলাই কৰি দেখাও ফেব্ৰিক পিচটো এতিয়া মোৰ সিলাই কৰা হৈ গল এতিয়া ইয়াক মই উল্টাকে সিলাই কৰিছিলো সো ইয়াক এতিয়া সিধা কৰি লম এনেকে মই তেতিয়া কৈছিলো যে স্ক্ৰাউঞ্চি পাত বনাওতে মোৰ মাত্ৰ 1 টকা খৰচ হৈছে বুলি তাৰ মানে এই ফেব্ৰিকটো গম পাইছে আপোনালোকে মই লৈছো ফ্ৰকৰ পৰা যে আপোনালোকৰ ঘৰতো তেনেকুৱা নিশ্চয় কিবা পুৰণি কাপোৰ থাকিব ফ্ৰক হওক বা কুৰ্তি হওক মাত্ৰ চাব যে কাপোৰটো সুতাৰ কাপোৰ হ'ব নালাগে পলিষ্টাৰৰ কাপোৰ হ'ব লাগে যেটো লং লাষ্টিং হয় সুতাৰ কাপোৰ হলে অকমান বেয়া হৈ যায় সোনকালে তো সিল্ক সাৰি হলেও হৈ যাব এই কাপোৰটো নিশ্চয় আপোনালোকৰ ঘৰত পাই যাব আৰু এইটো ৰবাৰটো মই লৈছো এক পেকেট ৰবাৰত 10 টকা লয় তাত 10 পাত ৰবাৰ থাকে এক পাতত 1 টকাকে পৰিব এতিয়া এই ৰবাৰ পাত মই ফেব্ৰিকৰ মাজেৰে সোমাই দিও চাব পাৰে ৰবাৰ পাত কাপোৰৰ মাজেৰে সোমাই ললো আৰু এতিয়া একেবাৰে টাইটকে এই ৰবাৰ পাত জয়েন কৰিব লাগিব গাঁঠি মাৰি দিও এতিয়া ৰবাৰ পাত গাঁঠি মাৰি দিয়াৰ পিছত ফেব্ৰিক টুকুৰাৰ এটা মূৰ আনটো মূৰৰ ভিতৰত সোমাই দিম আৰু তাৰ পিছত বাহিৰত থকা মূৰটো এনে ধৰণেৰে অকমান ফোল্ড কৰি সিলাই কৰি দিম গোটেই ৰাউণ্ডটো তো চাব পাৰে যে মোৰ এই স্ক্ৰাউঞ্চি পাত ৰেডি হৈ গল মই ইয়াক আপোনালোকক ইউজ কৰি দেখাম পিছত নেক্সট এতিয়া মই বনাম পনি স্কাৰ্ফ হেয়াৰ ৰাবাৰ আৰু তাৰ বাবে মই লৈছো এইটো পুৰণি কুৰ্তি ইয়াৰ পৰা ফেব্ৰিক উলিয়াই লৈছো এনেদৰে ফেব্ৰিক উলিয়াই লৈছো দুটা পিচ এনেকে কাটি লৈছো এটা পিচ তেতিয়া যেটো কাটিছিলো ফেব্ৰিক তেনেকুৱা সেম সাইজৰ আৰু এটা অকমান দীঘল এতিয়া ফাৰ্স্ট লৈছো মই লং সাইজৰ ফেব্ৰিকটো আৰু এই ফেব্ৰিকটো মই তেতিয়াৰ নিচিনাকে ফোল্ড কৰি সিলাই কৰি দিম ফেব্ৰিকটো এতিয়া সিলাই কৰা হৈ গল এতিয়া এই ফেব্ৰিকটোৰ ভিতৰৰ ফালটো আমি উল্টা কৰি দিব লাগিব এতিয়া এই বেল্ট পাটৰ
দুয়োটা কাষ আমি এনে ধৰণে ফোল্ড কৰি লম আৰু ফোল্ড কৰি এনেকে ফোল্ড কৰি দুয়োটা কাষেই সিলাই কৰি লম তেতিয়া এই স্ক্ৰাউঞ্চি পাত যেনে ধৰণে ৰেডি কৰিছিলো এতিয়া সেই একে ধৰণেৰে এই ফেব্ৰিকটো লৈ আমি পুনৰ এপাত স্ক্ৰাউঞ্চি ৰেডি কৰিম এই পাত মোৰ স্ক্ৰাউঞ্চি ৰেডি হৈ গল এতিয়া অলৰেডি মইতো স্ক্ৰাউঞ্চি পাত বনাই থৈ দিছো সো এতিয়া সেই কাৰণে এই পাত কৰিম পনি স্কাৰ্ফ হেয়াৰ ৰাবাৰ তাৰ কাৰণে তেতিয়া যে বনাই থৈছিলো বেল পাত সেই পাত লম আৰু এই স্ক্ৰাউঞ্চি পাতৰ মাজেৰে এনেকে সোমাই দিম সোমাই দিলো তাৰ পিছত ইয়াত যেটো হোল হ'ব হোল ক্ৰিয়েট হ'ব সেই হোলটোৰ মাজেৰে এনেকে বেল পাতৰ দুইটা মূৰ উলিয়াই আনিম আৰু অলপ টানি টাইট কৰি দিম তো এই পাত পনি স্কাৰ্ফ হেয়াৰ ৰাবাৰ ৰেডি হৈ গল এইটো পনি স্কাৰ্ফ আনিছিলো মই বজাৰৰ পৰা কিনি আৰু এইটো জাস্ট বনালো আৰু এইটো আগতে বনাই থোৱা আছিল তো এই দুটা হৈছে মোৰ হোমমেড পনি স্কাৰ্ফ আৰু এইটো বজাৰৰ পৰা আনা এতিয়া থাৰ্ডত মই বনাম ফেব্ৰিক হেয়াৰ বেণ্ড আৰু তাৰ বাবে লাগিব মোক ফেব্ৰিক আৰু এই ফেব্ৰিকটো চাব পাৰে যে নৰ্মেল নহয় ইলাষ্টিক টাইপৰ হয়তো এনেকুৱা ষ্ট্ৰেচেবল হয় সো এনেকুৱা ধৰণৰ ফেব্ৰিক লাগিব নৰ্মেল ফেব্ৰিক ললে এইটো নহব তো ফাৰ্স্ট মই এইটো লৈ লৈছো আৰু ইয়াক এনেকে ফোল্ড কৰি দিম ফোল্ড কৰি লৈ আমি ইয়াক এনেকে সিলাই কৰি দিম গোটেইখিনি সিধাকে সিলাই কৰি দিম এই ফেব্ৰিকটো এতিয়া মই উলুটাকে সিলাই কৰিছিলো সো এতিয়া ইয়াক ঠিক কৰি লম এতিয়া এই বেল পাতৰ মই এটা মূৰ এনেকে ভিতৰৰ ফালে ফোল্ড কৰি দিম আৰু ইয়াতে সিলাই কৰি দিম এতিয়া আনটো মূৰ এই হোলটোৰ মাজেৰে সোমাই দিম আৰু এনেকে ফোল্ড কৰি পুনৰ এইটো সিলাই কৰি দিম যদি আজি ভিডিওটো চাই ভাল লাগিলে then like comment share and don't forget to subscribe my channel thank you for watching bye bye